নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ যদি আপুনি মোৰ চেনেলটো নতুন হয় তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোক সকলোৰে ঘৰত চাগে তুলসী গছ নিশ্চয় আছে এই তুলসী গছজোপাক হিন্দু ধৰ্মৰ মতে আটাইতকৈ পবিত্ৰ গছ বুলি মানি অহা হৈছে যিখন গছ আছে আৰু সেইখন দৰিদ্ৰতা নাইকিয়া হয় কিয়নো যত তুলসী মায়ে বাস কৰে তাত দেৱী দেৱতায়ো বাস কৰে তুলসী এনেকুৱা এজোপা গছ যি বৈজ্ঞানিক আৰু আধ্যাত্মিক আজাৰৰ পৰা মুক্তি পাব পাৰে আৰু যিগৰাকী মহিলাই সদায় তুলসী গছত পানী দি তুলসীক পূজা অৰ্চনা কৰে সেইগৰাকী মহিলাৰ স্বামীৰ আয়ুস সদায় দীৰ্ঘজীৱী হয় আৰু তেওঁৰ এই পুণ্য কামৰ বাবে ঘৰলৈ শান্তি আৰু সুখ সমৃদ্ধি আহে আৰু যিখন ঘৰত মহিলাই তুলসী মাক পূজা নকৰে সেইখন ঘৰত অশান্তি বাস কৰে ভগৱান বিষ্ণুৰো তুলসীৰ পাত অত্যন্ত প্ৰিয় তেওঁ তেওঁৰ ভোগত তুলসীৰ পাত নিদিলে গ্ৰহণ নকৰে প্ৰিয় বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত আমি জানিম তুলসী গছত পানী ধৰাৰ সময়ত কি কব লাগে এদিনাখনৰ কথা দেৱী সত্য ব্ৰহ্মাই ভগৱান শ্ৰীকৃষ্ণক তুলসীক পানী দিয়া মহত্বৰ বিষয়ে সুধিছিল আৰু তেতিয়া ভগৱান শ্ৰীকৃষ্ণই তেওঁক ইয়াৰ মহত্বৰ কথা কলে পিছত সত্যভ্ৰমে কলে হে স্বামী আপুনি মোক তুলসীক জল অৰ্পণ কৰাৰ মহ এতিয়া মই জানিব বিচাৰো তুলসীক জল অৰ্পণ কেনেকৈ কৰিব লাগে তুলসীক জল অৰ্পণ কৰাৰ সৰ্বোত্তম বিধি কি হয় আৰু তুলসীক জল অৰ্পণ কৰোতে কোনটো মন্ত্ৰ কব লাগে তেতিয়া ভগৱান শ্ৰীকৃষ্ণই দেৱী সত্যভ্ৰমক কলে হে প্ৰিয়ে যি প্ৰকাৰে মই তোমাক তুলসীৰ শুনালো সেইধৰণে আজি মই তোমাক তুলসীক জল অরপন কৰোতে কোৱা মন্ত্ৰ ফাঁকি কম এই মন্ত্ৰ ফাঁকি মাত্ৰ তিনিটা শব্দৰ হয় কিন্তু ইয়াৰ প্ৰভাৱ বহুত কল্যাণকাৰী হয় যি মানুহে সদায় তুলসীক জল অৰ্পণ কৰাৰ সময়ত নিজৰ মুখেৰে মাত্ৰ এই তিনিটা শব্দ কয় তেওঁৰ ঘৰত সাক্ষাত মা লক্ষ্মীয়ে বাস কৰে তেওঁৰ ঘৰখনত দৰিদ্ৰতা শেষ হব সেই মন্ত্ৰটো কোৱাৰ আগতে মই আজি আপোনালোকক তুলসীৰ এই মন্ত্ৰৰ মহত্বৰ বিষয়ে কম এই মহত্ব শুনাৰ পিছতেই মানুহৰ সকলো পাপ নষ্ট হয় তেওঁ এশ বছৰলৈ তুলসীক জল অৰ্পণ কৰাৰ পুণ্য প্ৰাপ্ত কৰে সেইকাৰণে শ্ৰীকৃষ্ণই দেৱী সত্যভ্ৰমাক কৈছে দেৱী এইকাৰণেই এই কাহিনীটো সম্পূৰ্ণকৈ শুনিবা তেতিয়া সত্যভ্ৰমাই কলে হে প্ৰভু মই তুলসীক জল অৰ্পণ কৰাৰ মহত্বৰ বিষয়ে শুনিম আপুনি মোক ইয়াৰ মহত্বৰ বিষয়ে কওকচোন তেতিয়া শ্ৰীকৃষ্ণই কলে হে দেৱী সত্যভ্ৰামা ভাৰতৰ দক্ষিণ দিশত এখন অতি চহকী নগৰ আছিল তাত সুশৰ্মা নামৰ এজন ব্ৰাহ্মণ লোক আছিল তেওঁৰ এনেকুৱা এখন ব্ৰাহ্মণ ঘৰত জন্ম হৈছিল যত পাপ কৰ্মই ভৰি আছিল তেওঁ জন্মগতভাৱে এজন ব্ৰাহ্মণ আছিল কিন্তু কৰ্মৰ ফালৰ পৰা দূৰাচাৰি আছিল তেওঁ না পূজা পাঠ কৰিছিল না যজ্ঞ পাতিছিল না আলহীক সেৱা শুশ্ৰূষা কৰিছিল তেওঁৰ ঘৰলৈ অহা অতিথিক কোনো দান নিদিয়াকৈ ঘৰৰ পৰা তেওঁ খেদি পঠিয়াইছিল সি এটা লম্পট আছিল আৰু তাৰ মাইকী মানুহৰ লগত লেটি পেটি আছিল সি মাদক দ্ৰব্য সেৱন কৰিছিল সি মাজে মাজে মাছ মাংসও খাইছিল তেওঁ দিনত খেতিত কাম কৰি গছৰ পাত বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰিছিল আৰু ৰাতি লোকৰ মাইকী মানুহৰ লগত বেচা কাম কৰিছিল এনেদৰে সেই ব্ৰাহ্মণজনে বহু বছৰ জীৱন নিৰ্বাহ কৰিছিল এদিনাখন সুশৰ্মাই পাত চিঙিবলৈ বুলি যাওঁতে এটা সৰ্পই তাক কামুৰিলে আৰু তাৰ লগে লগে মৃত্যু হল ইয়াৰ পিছত দুটা জম দুটে তাক নিবলৈ সেই স্থানত উপস্থিত হলহি তাক লৈ যাওঁতে ব্ৰাহ্মণজনে জমদুতক কাকতি কৰিলে যে তেওঁক নিবলৈ নালাগে মোৰ প্ৰাণ ৰক্ষা কৰা বুলি তেওঁ কাকুতি কৰিলে তেতিয়া যমদুতে কলে হে পাপী ব্ৰাহ্মণ তোৰ পাপ কৰ্ম ইমানেই বেছি যে যাৰ বাবে তোৰ সৰ্পই কামুৰিলে আজি তোক নিশ্চয় নৰকলৈ পঠাব তেনেকৈ কৈ যমদুতে ব্ৰাহ্মণক নি যমদুক পালেগৈ আৰু যমৰাজৰ সন্মুখ পালেগৈ চিত্ৰগুপ্তই সেই ব্ৰাহ্মণজনৰ লেখা জেখা আৰম্ভ কৰিছিল আৰু যমৰাজক কলে হে ধৰ্মৰাজ এইজন ব্ৰাহ্মণে সৰুৰ পৰা মৃত্যুৰ সময়লৈকে বহুতো পাপ কৰ্ম কৰিছে এওঁ কেতিয়াও কোনো পুণ্য কাম কৰিয়েই নেপালে আকৌ ধৰ্মৰাজে নিজৰ দূতকেইটাক কলে সেই দূত এই মহাপে ব্ৰাহ্মণজনক নৰকলৈ লৈ যোৱা তাৰ পিছত কেইটাই ব্ৰাহ্মণজনক নৰকলৈ লৈ গল আৰু অগ্নিলৈ গতিয়াই দিলে বহু বছৰ নৰকত শাস্তি ভোগাৰ পিছত ব্ৰাহ্মণজনে পিছৰ জন্মত এটা বলধ গৰুৰ জন্ম পালে বলধৰ জন্মলৈ সি বুজা কঢ়িয়াবলৈ ধৰিলে বলধটোৰ শক্তি কমি আহিল তেতিয়া এজন লেঙৰা মানুহক বেচি দিলে সেই লেঙৰা মানুহজনে বলধটোক নিজৰ বোজা কঢ়িয়াবলৈ ব্যৱহাৰ কৰিল আৰু তেওঁ সদায় বলধটোৰ পিঠিত উঠি যত ত'ত অহা যোৱা কৰিছিল সেইদৰে এই বলহটোৱে আঠটা বছৰলৈকে লেঙৰা মানুহজনৰ বুজা কঢ়িয়াইছিল এদিনাখন এই লেঙুৰা মানুহজনে বলহটোৰ কান্ধত উঠি কোনোবা এখন ওখ পৰ্বতত যাবলৈ ধৰিলে পৰ্বতখনত বহুত দূৰ খোজ কঢ়াৰ বাবে বলধটোৰ শক্তি নাইকিয়া হৈ গৈছিল তাৰ ভৰিবোৰ বিষাবলৈ ধৰিলে লাহে লাহে সি অৱস হৈ আহিল আৰু এপাকত সি মাটিত সলি পৰিল আৰু উশাহটো চুটি চুটিকৈ লব ধৰিলে তেতিয়াই তাত বহুত মানুহ গোট খালে আৰু তাত এজন পুণ্য আত্মাৰ ব্যক্তিও আছিল তেওঁ বলধটোৰ মুখত পানী এচলে দিলে আৰু নিজে অৰ্জন কৰা পুণ্যৰ বলভটোক দিলে আৰু তাকে দেখি তাত থকা অন্য লোকসকলেও নিজৰ নিজৰ পুণ্য মনত পেলাই অলপ অলপকৈ পুণ্য বলধটোক দিবলৈ ধৰিলে যাতে বলভটোৰ মুক্তি পায় আৰু তাত এগৰাকী বেচাও ৰৈ আছিল সকলো মানুহে নিজৰ পুণ্য সেই বলটটোক দি থকা দেখি তাইও তাইৰ পুণ্য বলধটোক দি দিলে কিছু সময়ৰ পিছত বলধ গৰুটোৰ মৃত্যু হল আৰু সেই স্থানলৈ যমদুত আহিল আৰু বলধটোৰ শৰীৰৰ পৰা ব্ৰাহ্মণজনৰ আত্মাটো উলিয়াই যমদুকলৈ লৈ গল আৰু তাত গৈ যমৰাজৰ ওচৰত ঠাৰা কৰালে আৰু চিত্ৰগুপ্তে লেখা জেখা চালে আৰু চিত্ৰগুপ্ত আচৰিত হৈ পৰিল চিত্ৰগুপ্তই দেখিলে যে এই বেচাগৰাকীয়ে পুণ্য সকলোতকৈ ডাঙৰ পুণ্য হয় সেই ব্ৰাহ্মণজনৰ সকলো জন্মৰ পাপ মু হল আৰু যমৰাজৰ সেই ব্ৰাহ্মণজনৰ সকলো পাপ মাফ কৰিলে আৰু কলে যে সেই ব্ৰাহ্মণ এই বেচাগৰাকীয়ে তোক পুণ্য দি তোৰ ওপৰত বহুত উপকাৰ কৰিলে কেৱল তাৰ পুণ্যৰ বাবেই তোৰ সকলো জন্মৰ হল আৰু যমৰাজে ব্ৰাহ্মণজনৰ মনুষ্য জন্ম প্ৰদান কৰিলে আৰু সি পৃথিৱীলৈ আহি এটা ভাল ব্ৰাহ্মণ কোৰত জন্ম ললে আৰু এই মহাপুণ্যৰ প্ৰভাৱত তাৰ এই নতুন জন্মত পূৰ্বজন্মৰ কথাবোৰ মনত পৰিবলৈ ধৰিলে এতিয়া ব্ৰাহ্মণজন ডাঙৰ হৈ আহিল আৰু তাইৰ মনত পৰিলে যে যেতিয়া সি পূৰ্বজন্মত বড়ো হৈছিল আৰু তেতিয়া তাক এগৰাকী বেইচাই পুণ্য দিছিল সেইকাৰণে বেইচাগৰাকীৰ জানিবলৈ মন গল আৰু সেই মহাপুণ্যৰ বিষয়ে জানিবলৈ সেই বেইচাগৰাকীৰ ঠিকনা বিচাৰি তাইক বিচাৰি তাই থকা নগৰ পালেগৈ সেই সেই বেইচাগৰাকী এতিয়া বুঢ়ী হল আৰু সেই বেশ্যাগৰাকীক বিচাৰি পোৱাৰ পিছত বাৰে বাৰে প্ৰণাম কৰিলে আৰু ধন্যবাদ জনালে আৰু সেই বেশ্যাগৰাকীয়ে কলে যে হে ব্ৰাহ্মণ আপুনি কোন হয় আৰু মোক কিয় বাৰে বাৰে ধন্যবাদ দিছে তেতিয়া ব্ৰাহ্মণজনে কলে হে মাতা মই সেই বলধ কৰো যাক তুমি তোমাৰ পুণ্য দিছিলা মোৰ নিজৰ পাপ কৰ্মৰ বাবে মই বলধ গৰুৰ জীৱন পাবলগীয়া হল সেই পৰ্বতটোত যেতিয়া মোৰ মৃত্যু হৈছিল তেতিয়া তুমি মোক তোমাৰ পুণ্য দিছিলা তোমাৰ পুণ্যৰ প্ৰভাৱতে আজি মই আকৌ মনুষ্য জীৱন লাভ কৰিলো

মইতো মোৰ জীৱনত কোনো পুণ্য কাম কৰাই নাই কিন্তু মোৰ ঘৰত এটা ভাটৌ আছে তাত পিঞ্জৰা এটাৰ ভিতৰত ভৰাই থোৱা আছে আৰু সি পিঞ্জৰাটোৰ ভিতৰত থাকি সদায় কিবা নহয় কিবা কৈ থাকে এদিনাখন সি এটা মন্ত্ৰ কৈ আছিল সেই মন্ত্ৰটো শুনি মোৰ অন্তৰ শান্তি লাভ কৰিছিল আৰু সেই ভা ভাটৌটোৰ দ্বাৰা গোৱা মন্ত্ৰৰ পুণ্য মই তোমাক দিছিলো তেতিয়া বেই আৰু ব্ৰাহ্মণে সেই ভাটৌৰ ওচৰলৈ গল আৰু সুধিলে সেই ভাটৌ তুমি কোনটো মন্ত্ৰ গাই থাকা যিয়ে আমাৰ জীৱন উদ্ধাৰ কৰিলে এই মন্ত্ৰ তোমাক কোনে শিকালে আৰু এই মন্ত্ৰৰ অৰ্থ কি তেতিয়া ভাটৌটোৱে নিজৰ পূৰ্বজন্মৰ কথা কবলৈ ধৰিলে হে ব্ৰাহ্মণ আগৰ জন্মত মই এজন ব্ৰাহ্মণ আছিলো মই জ্ঞানৰ অহংকাৰত অন্ধ হৈছিলো মই মোৰ গুৰুক আদৰ কৰা নাছিলো সদায় তেওঁৰ অপমান কৰিছিলো মোৰ অহংকাৰ ইমানেই বাঢ়িল যে মই কাকো গুৰুত্ব দিয়া নহলো ৰাজহুৱা সভাত মই মানুহক অপমান কৰিবলৈ ললো শেষত কালক্ৰমত মোৰ মৃত্যু হল মোক যমলোকলৈ লৈ গল অপমান কৰাৰ বাবে ভাটৌৰ জনম দিলে আৰু মই ভাটৌ জনাম পালো আৰু মোৰ পাপ কৰ্মৰ বাবেই মই সৰু থাকোতেই মোৰ মা দেউতাৰ মৃত্যু হল আৰু মই গছৰ ডালত বহি কান্দি আছিলো তেতিয়া সেইফালেদি এজন মুনি আহিছিল তেওঁ মই গন্দা শুনিলে আৰু মোক তেওঁৰ আশ্ৰমলৈ লৈ গল তাত মোক তেওঁ এটা সুন্দৰ পিঞ্জৰত ৰাখিলে আৰু ভালদৰে মোকো পালন কৰিলে তেওঁলোকে সদায় মোক ভালদৰে খাবলৈও দিয়ে আৰু তাত সদায় ঋষিমুনি আৰু তেওঁৰ পত্নী আৰু পুত্ৰই সদায় তুল তুলসী গছৰ তলত জল অৰ্পণ কৰিছিল আৰু এটা মন্ত্ৰ এনেদৰে সদায় তেওঁলোকে মন্ত্ৰ এটা কৈ তুলসীৰ তলত পানী অৰ্পণ কৰে আৰু মই বাৰে বাৰে সেইটো ৰাখি ললো আৰু সেই মন্ত্ৰটো মই দিনে নিশাই কবলৈ ধৰিলো সেই মন্ত্ৰৰ প্ৰভাৱতে মোৰ কে মোৰ কেতিয়াও মৃত্যু নহলে আৰু মোৰ আয়ুস এশ বছৰ হল আৰু মই ইমান বছৰ জীৱিত আছো

ভক্তি কৰিবলৈ ললে এই মন্ত্ৰটোৰ প্ৰভাৱতে মোৰ পূৰ্বজন্মৰ সকলো পাপ দূৰ হল আৰু এই মন্ত্ৰৰ প্ৰভাৱতে ইচ্ছাগৰাকীৰো অন্তৰাত্মা পবিত্ৰ হল সেই ব্ৰাহ্মণ দেৱতা এই মন্ত্ৰৰ প্ৰভাৱতে আপোনাৰো সকলো পাপ মুক্ত হল আৰু এইদৰে ভাটৌটোৱে ব্ৰাহ্মণ জনক আৰু বেইশাগৰাকীক সকলো কথা বিপৰি কলে আৰু তেওঁলোকে শুনি প্ৰসন্ন হৈ সদায় তুলসীৰ তলত জল অৰ্পণ কৰি সেই মন্ত্ৰ ফাঁকি কবলৈ ললে আৰু শেষত সেই ভাটৌটো আৰু বেইশা আৰু ব্ৰাহ্মণ জন এইফাঁকি মন্ত্ৰৰ প্ৰভাৱতে বৈকুণ্ঠত স্থান পালে শ্ৰীকৃষ্ণই কলে যে সেই দেৱীৰ সত্যভ্ৰামা তুমি দেখিলানে এই মন্ত ফাঁকিৰ প্ৰভাৱতে সেই ভাটৌটো বেচাগৰাকী আৰু ব্ৰাহ্মণজনৰ সকলোপৰা মুক্ত হল সেইকাৰণে সকলো মানুহে সদায় তুলসীৰ ওচৰত জল অৰ্পণ কৰোতে এই মন্ত ফাঁকি গাব লাগে সেই মন্ত ফাঁকি হল ওম বৃন্দাবনে চহা ওম বৃন্দাবনে চহা ওম বৃন্দাবনে চহা শ্ৰীকৃষ্ণই কৈছে যে যিগৰাকী মহিলাই সদায় তুলসীৰ তলত এই মন্ত্ৰ ফাঁকি কৰি জল অৰ্পণ কৰে তেওঁ সৌভাগ্যশালী হব আৰু যিজন পুৰুষে সদায় তুলসীৰ তলত জল কৰোতে এই মন্ত্ৰ ফাঁকি কয় তেওঁ বহুতো ধন সম্পত্তি লাভ কৰিব বাস কৰেীসকল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু মোৰ চেনেলটোত যদি নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব